আকৌ উজনিত উভয় নদী মিয়ামাস ফুটুকাৰ ফেনত জাতীয় সংগঠনৰ হুংকাৰ শিৱসাগৰলৈ কুইণ্টেলে কুইণ্টেলে নগাঁৱৰ মিয়ামাস এমাহ নহলেই শিৱসাগৰৰ কেন্দ্ৰীয় বজাৰত উভয় নদী নগাঁৱৰ মিয়াৰ মাছ থলুৱা মৎস্য পালকৰ মূৰত মাধমাৰ দি গাড়ী টানিছে কুইণ্টেলে কুইণ্টেলে মিয়ামাছ উল্লেখ্য যে ঢিংকাণ্ডৰ পিছতে উজনি অসমত বিশেষকৈ শিৱসাগৰত নগাঁৱৰ মিয়াৰ মাছ নিষিদ্ধ কৰিছিল অসমীয়া যুৱ মঞ্চকে ধৰি একাংশ দল সংগঠনে শিৱসাগৰৰ আমগুৰিত কেইবাখনো নগাঁৱৰ পৰা যোৱা মাছৰ গাড়ী আবদ্ধ কৰিছিল দল সংগঠনে কিন্তু সকলোবোৰ যেন ফুটুকাৰ ফেনত পৰিণত হল এমাহ নহওঁতে শিৱসাগৰলৈ নিত কুইণ্টেলে কুইণ্টেলে নগাঁৱৰ বিয়াই যোগান ধৰিছে ৰৌ মৰিকা বিগ হেড আদি মাছ এইটো আমি জুৰিয়া আমাৰ নিজৰ মাছে হয় কিমান আনিছে আপুনি আমি 3.5 কুইণ্টেলমান আনিছোঁ এতিয়া প্ৰশ্ন হয় কত গল জাতীয় দল সংগঠনৰ হুংকাৰ ধনৰ বিনিময়ত মিয়াৰ বিৰুদ্ধে আন্দোলন জাগ্ৰত কৰা বুলি একাংশ সংগঠনৰ বিৰুদ্ধে সামাজিক মাধ্যমত চলিছে ব্যাপক প্ৰচাৰ অভিযোগ ধন প্ৰাপ্তিৰ পিছতে টোপনি ঢলি পৰিল নেকি প্ৰতিবাদকাৰী জাতীয় সংগঠন থলুৱা মৎস্য ব্যৱসায়ীৰ মাছে শিৱসাগৰ তথা উজনি অসমত বিক্ৰী কৰিব পাৰিব বুলি কোৱা দল সংগঠনে এইসকল মিয়া মাছ বেপাৰীক কি ক'ব তাক লৈ হৈছে চৰ্চা শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আকৌ উজনিত উভয় নদী মিয়া মাছ ফুটুকাৰ ফেনত জাতীয় সংগঠনৰ হুংকাৰ শিৱসাগৰলৈ কুইণ্টেলে কুইণ্টেলে নগাঁৱৰ মিয়া মাছ এমাহ নহলেই শিৱসাগৰৰ কেন্দ্ৰীয় বজাৰত উভয় নদী নগাঁৱৰ মিয়াৰ মাছ থলুৱা মৎস্য পালকৰ মূৰত মাধমাৰ দি গাড়ী টানিছে কুইণ্টেলে কুইণ্টেলে মিয়া মাছ উল্লেখ্য যে ঢিংকাণ্ডৰ পিছতে উজনি অসমত বিশেষকৈ শিৱসাগৰত নগাঁৱৰ মিয়াৰ মাছ নিষিদ্ধ কৰিছিল অসমীয়া যুৱ মঞ্চকে ধৰি একাংশ দল সংগঠনে শিৱসাগৰৰ আমগুৰিত কেইবাখনো নগাঁৱৰ পৰা যোৱা মাছৰ গাড়ী আবদ্ধ কৰিছিল দল সংগঠনে কিন্তু সকলোবোৰ যেন ফুটুকাৰ ফেনত পৰিণত হল এমাহ নহওঁতে শিৱসাগৰলৈ নিত কুইণ্টেলে কুইণ্টেলে নগাঁৱৰ বিয়াই যোগান ধৰিছে ৰৌ মৰিকা বিগ হেড আদি মাছ এইটো আমি জুৰিয়া আমাৰ নিজৰ মাছে হয় কিমান আনিছে আপুনি আমি 3.5 কুইণ্টেলমান আনিছোঁ এতিয়া প্ৰশ্ন হয় কত গল জাতীয় দল সংগঠনৰ হুংকাৰ ধনৰ বিনিময়ত মিয়াৰ বিৰুদ্ধে আন্দোলন জাগ্ৰত কৰা বুলি একাংশ সংগঠনৰ বিৰুদ্ধে সামাজিক মাধ্যমত চলিছে ব্যাপক প্ৰচাৰ অভিযোগ ধন প্ৰাপ্তিৰ পিছতে টোপনি ঢলি পৰিল নেকি প্ৰতিবাদকাৰী জাতীয় সংগঠন থলুৱা মৎস্য ব্যৱসায়ীৰ মাছে শিৱসাগৰ তথা উজনি অসমত বিক্ৰী কৰিব পাৰিব বুলি কোৱা দল সংগঠনে এইসকল মিয়া মাছ বেপাৰীক কি ক'ব তাক লৈ হৈছে চৰ্চা শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ